আজি অসম সরকারৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ দ্বাৰা ঢকুৱাখানাৰ সমষ্টি অন্তৰ্গত শিপিনীসকলৰ আয় বৃদ্ধিৰ উপলক্ষে 34 গৰাকী শিপিনীক আজি তাঁতশাল দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আমি আশা ৰাখিছোঁ বিশেষকৈ আমাৰ ঢকুৱাখানা অঞ্চলৰ মুগা সমগ্ৰ অসমকে মানে ভাৰতবৰ্ষজুৰি বিখ্যাত আৰু ইয়াত বোৱনীসকলে যিসকল কাপোৰ ইয়াত মানে তাঁতশালত বই উলিয়ায়, আপোনালোকে জানে মিচিং জনগোষ্ঠীৰ কাপোৰ আৰু ইয়াৰ আমাৰ মুগা শিল্পৰ যিখিনি মুগাৰ দ্বাৰা নিৰ্মিত কাপোৰ গোটেই ভাৰতবৰ্ষতে বিখ্যাত। আৰু আমি আশা ৰাখিছোঁ হস্ততাঁত বস্ত্ৰশিল্প বিভাগে ইতিমধ্যে ইয়াৰ আমাৰ শিপিনীসকলক বিভিন্ন সময়ত বিভিন্ন ধৰণে তেখেতলোকক প্ৰশিক্ষিত কৰি আহিছে আৰু লগতে ইয়াৰ আমাৰ সূতাৰ ভঁৰাল ঘৰ এটাও লখিমপুৰত যাতে শিপিনীসকলে সুলভ মূল্যত আৰু সহজতে যাতে সূতাসমূহ উপলব্ধ হয় তাৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু তেখেতলোকৰ আয় বৃদ্ধিৰ বাবে আজি বিভাগৰ ফালৰ পৰা 34 গৰাকীক তাঁতশাল দি পিনি তেখেতলোকক উৎসাহিত কৰা হৈছে। আৰু আমি আশা ৰাখিছোঁ আমাৰ এই আমাৰ বিশেষকৈ শিপিনীসকলে ইয়াৰ দ্বাৰা নিজৰ পাৰদৰ্শিতাৰ লগতে প্ৰতিযোগিতামূলক এটা মনোভাৱ সৃষ্টি হ'ব আৰু আমি ঢকুৱাখানাত উৎপাদিত যিখিনি সামগ্ৰী কাপোৰসমূহ যাতে আমাৰ ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ এটা উচিত মানদণ্ডৰ বজাৰ দখল কৰিবলৈ সক্ষম হ'ব। আৰু অনাগত দিনত যেনেকৈ আমাৰ মুগাটো ইতিমধ্যে আমাৰ সকলোৱে ঢকুৱাখানালৈ আহিলে মুগাটোৰ বিষয়ে সকলোৱে যিকোনো আমাৰ পৰ্যটকেই হওক যিকোনো মানে ইয়ালৈ অহা আলহী অতিথিয়েই হওক ঢকুৱাখানালৈ আহিলে মুগা কাপোৰৰ ওপৰত তেখেতলোকৰ যিখিনি দুৰ্বলতা বা মুগাৰ ওপৰত যিখিনি এংকুৱাৰী বা তেখেতলোকে ইয়াৰ পৰা কিনি লৈ যোৱা এই কথাটোত আমি সকলোৱে জানো। এই বস্তুটো এতিয়া আৰু ইয়াক আমি এই শিল্পটোক আমি বৃদ্ধি কৰিব লাগিব। তাতে লগতে মিচিং জনজাতীয় সাজপাৰৰ বিষয়টো ইতিমধ্যে গোটেই সমগ্ৰ অসমৰ লগতে ভাৰতবৰ্ষৰ মহিলাসকলৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। আশা ৰাখিছোঁ এয়া আমাৰ কাৰণে এটা খুব উচিত পদক্ষেপ আৰু শিপিনীসকলে খুব সুন্দৰভাৱে অনাগত দিনত সুন্দৰ বজাৰ দখল কৰাৰ লগতে তেখেতলোকে আৰ্থিকভাৱে স্বনিৰ্ভৰশীল হোৱাৰ এটা সুযোগ পাব।